শশী ফুকন ডাঙৰীয়া আচলতে তেওঁ বিস্ময় যিখন মেগাজিন সকলোৱে গম পায় আলোচনীখনৰ এক নতুন ধাৰাৰ সৃষ্টি কৰিছিলে। আমিও যিটো কিশোৰ অৱস্থাৰ পৰা যেতিয়া বিস্ময় পঢ়ি ডাঙৰ দীঘল হৈছিলোঁ আৰু প্ৰতিটো মানে প্ৰতিগৰাকী ব্যক্তিৰ কাৰণে বিস্ময় সং খুব জনপ্ৰিয় আছিলে আৰু তেওঁ বিশেষভাৱে বিস্ময় আৰু সখী দুখন তেওঁ আলোচনী তেওঁ প্ৰতিষ্ঠা কৰি তেওঁ এটা সুন্দৰ গোটেই সমগ্ৰ অসমতে এটা তেওঁ ধাৰাৰ সৃষ্টি কৰিছিল। আৰু আজি তেখেতৰ যোৱাকালি যেতিয়া তেওঁ মৃত্যুৰ খবৰ পাই অতিশয় আমি দুখ পাইছোঁ, যদিও বিস্ময়খন বিভিন্ন কাৰণত আজি বন্ধ হৈ আছিলে কিন্তু মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে প্ৰচেষ্টা হাতত লৈছিলে তাতে আকৌ যাতে এখন ওলাব পাৰে, গতিকে বিস্ময়খন যদি আকৌ ওলায় নিশ্চয় শশী ফুকন ডাঙৰীয়া স্মৃতি সদায় আমাৰ সজীৱ হৈ থাকিব। আৰু তেখেতৰ মৃত্যুৰ মই কামনা কৰিছোঁ, তেখেতৰ পৰিয়ালবৰ্গক মই সমবেদনা জনাইছোঁ। আপুনি যিহেতু ৰুমি ৰূপকৰ জৰিয়তে ব্যক্তিগতভাৱে তেখেতৰ লগত মোৰ সম্পৰ্ক খুব ভাল আছিলে কাৰণ তেখেতৰ বিস্ময় হওক সখী হওক আমাৰ যিখন ৰুমি ৰূপক প্ৰতিষ্ঠান আমি ইয়াৰ ডিষ্ট্ৰিবিউটৰ আচলতে আমি পৰিৱেশক হিচাপে আছিলোঁ আৰু বহুত সংখ্যক বিস্ময় আমি ইয়াত বিক্ৰীও কৰিছিলোঁ, এটা অভিলেখ আছিলে কাৰণ ইমান আলোচনী আজিলৈকে ক'তো ইমান বিক্ৰীৰ অভিলেখ নাছিলে কিন্তু বিস্ময় সেই অভিলেখটো আছিলে। গতিকে ব্যক্তিগত সম্পৰ্ক তেওঁৰ লগত মোৰ আগৰ পৰাই আছিলে, মোৰ পিতৃৰ লগত আছিলে, গতিকে মই খুবেই দুখ পাইছোঁ, মৰ্মাহত হৈছোঁ। মই তেওঁলোকৰ পৰিয়ালবৰ্গক মই সমবেদনা জ্ঞাপন কৰিছোঁ আৰু তেওঁৰ আত্মাৰ চিৰশান্তি কামনা কৰিছোঁ। আপুনি চাই আছে ND24, সর্বশ্রেষ্ঠ নহয় সর্বোত্তমৰ দৌৰ।